ৰাস চাব গ'লোঁ, ৰাসৰ বতৰ সঁচাকৈ বহুত ভাল লাগিল। অসমৰ মই প্ৰত্যেক জেগাতে ৰাস চাইছোঁ, আপাৰ আসাম, লৱাৰ আসাম চব জেগাতে চাইছোঁ। কিন্তু সঁচাকৈ সকলো ক্ষেত্ৰত কম্পেয়াৰ যদি কৰিব যোৱা হয়, মাজুলীত সঁচাকৈ ৱৰ্ল্ড ফেমাছ ৰাস হয়। মাজুলীৰ বৈশিষ্ট্য হৈছে মাজুলীৰ প্ৰত্যেক গাঁৱত প্ৰত্যেক জেগাতে ৰাস হয়। প্ৰত্যেকখন গাঁৱৰ প্ৰত্যেকজন ডেকা ল'ৰা, প্ৰত্যেকখন গাঁৱৰ প্ৰত্যেকজন সৰু সৰু বাচ্চাই হৈছে এজন এজন ভাৱৰীয়া। প্ৰত্যেকে অভিনয় কৰিব জানে, প্ৰত্যেকেই নাটক কৰিব জানে। সৰু বাচ্চাই, 2-3 বছৰ বয়সৰ সকলো বাচ্চাই কৃষ্ণৰ অভিনয় কৰিব জানে। সকলো ধৰণৰ গাভৰু ছোৱালীবিলাকে গোপী ৰাধা নৃত্য কৰিব জানে। প্ৰত্যেকজনী গাঁৱৰ ছোৱালীয়ে বৰগীত লোকগীত গাব জানে। তো সঁচা কথা ক'বলৈ গ'লে ৰাস কমিটিখনত গাঁওখনৰ এটা চুবুৰী বা 2-3খন গাঁও মিলি এখন কমিটি গঠন হয়, আৰু সেই গাঁও কমিটিখনৰ প্ৰত্যেকজন মানুহে মিউজিক, নৃত্য, গান, অভিনয় সকলো তেওঁলোকে নিজে কৰে, বাহিৰৰ কোনো আৰ্টিষ্ট নাথাকে। তো প্ৰত্যেকেই মিলি মিলি এখন কমিটি চলায় আৰু নাটকৰ অভিনয়ৰ পৰা ধৰি সকলো ধৰণৰ দৃশ্যসজ্জাৰ পৰা ধৰি সকলো তেওঁলোকে কৰে। তো ইয়াৰ পৰা ক'বলৈ গ'লে সঁচাকৈ মই ভাবি অদ্ভুত হওঁ যে মাজুলীৰ প্ৰত্যেকজন মানুহ, প্ৰত্যেক ঘৰতে এজন এজন ভাৱৰীয়া আছে। সঁচাকৈ এওঁলোক যদি ভাল পৰিৱেশ পালেহেঁতেন হয়তো সকলোৱে এজন আজি ডাঙৰ ডাঙৰ অভিনেতা হৈ থাকিলেহেঁতেন। কাৰণ 2-3 বছৰ বয়সত এটা সৰু বাচ্চাই ইমান ধুনীয়াকৈ কৃষ্ণৰ অভিনয় কৰে, তো এইটো সঁচাকৈ ভাবিবলগীয়া। সেয়ে হয়তো সকলোৱে কয় মাজুলীৰ ৰাস ফেমাছ। একচুৱেলি মাজুলীৰ ৰাসত কি হয়, বেলেগৰ নিচিনাকৈ মাজুলীৰ ৰাসত মেলা বা এনেকৈ মূৰ্তি বা এনেকুৱা একো নাথাকে। মাজুলীৰ ৰাসত ভ্ৰাম্যমান থিয়েটাৰো নাথাকে। মাজুলীৰ ৰাসত সঁচাকৈ কৃষ্ণৰ সম্পূৰ্ণ জন্মৰ পৰা আৰম্ভ কৰি কৃষ্ণই পূৰ্ণিমাৰ ৰাতি গোপীসকলৰ লগত নৃত্য কৰালৈকে এই গোটেই ষ্টৰিটো, জন্মৰ পৰা ধৰি তেওঁ কৃষ্ণ কেনেকৈ ডাঙৰ হ'ল, কৃষ্ণ কেনেকৈ অসুৰবিলাকক বধ কৰিলে, কৃষ্ণই কেনেকৈ শেষত গৈ গোপীৰ লগত পূৰ্ণিমাৰ ৰাতি ৰাস ক্ৰিয়া কৰিছিলে, এই সকলোখিনি বৰ্ণনা কৰা হয় অভিনয়ৰ দ্বাৰা। তো মোৰ সঁচাকৈ ভাল লাগে ৰাসৰ কিছুমান মুহূৰ্ত। তো প্ৰথম কথা হ'ল এটা ষ্টৰী, কেইটামান ডাইলগ মোৰ বহুত ভাল লাগিছে ৰাসত গৈ। প্ৰথম কি হয়, কওঁ, কৃষ্ণই যেতিয়া জন্ম হ'বৰ আগত দৈৱকী আৰু বসুদেৱৰ বিয়া, কংসই দৈৱকীক বহুত মৰম কৰিছিল। তো কংসই নিজৰ ভণ্টিক বিদায় দিবৰ সময়ত বসুদেৱক কৈছিল, তো একচুৱেলি মই অভিনয় কৰিব শিকি আছোঁ সেয়ে মই অলপ কৈ দিছোঁ। কংসই কৈছিল দৈৱকীক, স্নেহৰ ভনী দৈৱকী আৰু মিত্ৰ বসুদেৱ, আজিৰ পৰা মোৰ ভনীজনীৰ সকলো দায়িত্ব তোমাৰ ওপৰত অৰ্পণ কৰিলোঁ, জনমে মৰণে প্ৰতিৰ গৃহত সতীৰ যি দায়িত্ব তাক পালন কৰি ভৱিষ্যতে এক সোণৰ সংসাৰ ৰচনা কৰিবি, আহি ৰচনা কৰিবি, বিদায়ৰ বেলাত তোক দিবলৈ এই দুৰ্ভগীয়া ককায়েৰৰ একো নাই, আছে মাথো এটি স্নেহৰ চুমা, তাকে গ্ৰহণ কৰি তই ভৱিষ্যতে এক সোণালী সংসাৰ ৰচনা কৰ, আই ৰচনা কৰ, আহাই বিদায়ৰ বেলাত ককায়েৰৰ শেষ চুমা কৰ গ্ৰহণ। কংসই দৈৱকীক চুমা খাব ধৰে আৰু তেতিয়া ওপৰত আকাশত আকাশী বাণী হয়, হোন হেৰ মূৰ্খ কংস, যি দৈৱকীৰ বিবাহ পাতি অনন্তত আপোন পাহৰা হৈছ, সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক, সংহাৰ কৰিব তোক, সংহাৰ কৰিব তোক। তেতিয়া কংসই মনত পৰে, সঁচাকৈ কংসৰ মনত পৰিল যে দৈৱকীক বিয়া পাতিলোঁ, কিন্তু দৈৱকীক বিয়া দি মই নিজৰ মৃত্যু মাতি আনিছোঁ। তেতিয়া কংসৰ এটা ডাইলগ আছে, সঁচা, অতি সঁচা, মনত পৰিছে মোৰ সেই দুৰ্যুতিৰ অভিশাপ, দৈৱকীৰ বিবাহ পাতি আনন্দত আপোন পাহৰা হৈ পাহৰিছোঁ নিজৰ এই ভূত ভৱিষ্যত, সাৱধান কৰি দিছে আকাশীবাণীয়ে, সোঁৱৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতু, ঘৰুৱা ঘৰুৱা বিজুলী বেগে তীক্ষ্ণ তৰোৱাল আনন্দ ৰুদুমত্ৰ পূজা পলাওক লৰি, শত্ৰু চাৰিওপিনে শত্ৰু, মিত্ৰ মোৰ নহয় কোনোজন, বলিয়া দতাল হাতি আনি জোৰে জোৰে দিয়া মেলি পূজা সমুদ্ৰত, আনন্দৰ উৎসৱক ধ্বংস ৰুদুমা, আৰু শুন, দয়া নাই, মমতা নাই, ক্ষমা নাই, বধ কৰা যাকে যাতে পোৱা যোৱা। কওঁ হয় কালকেতুক
আদেশ দিলে সকলোকে বধ কৰিবৰ কাৰণে আৰু সঁচাকৈ কালকেতুৱে ৰজাৰ আদেশ মানি সকলোকে এফালৰ পৰা কাটা মৰা ষ্টাৰ্ট কৰিলে। তেতিয়া বংশই ক'লে, বঢ়িয়া, উত্তম ব্যৱস্থা, মোৰ নতুন মিতিত বসুদেৱ আৰু স্নেহৰ ভনী দৈৱকী কংসৰ ভৱিষ্যত ভাগ্যলিপি দুয়োজনে শুনিলা কাণ পাতি। যি মিলনৰ এনাজৰিৰে বান্ধিছিলোঁ তোমালোক দুয়োকে, সেই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা, অ' চিৰেই কংসৰ মৰণ। কংসৰ মৰণ জানো ইমান সহজ, নাই নাই অসম্ভৱ। স্নেহ মমতা আছে যত মানে বিসৰ্জিলোঁ সকলোকে এই মুহূৰ্ততে, পাষাণেৰে বান্ধিলোঁ হৃদয়, সম্বন্ধৰ নাগপাশ দিলোঁ দলিয়াই, খৰ্গঘাত দৈৱকী কৰি শিৰচ্ছেদ, মুক্ত হ'ব খোজে যদি মৃত্যু দুৱাৰ, থম এবে ৰুদ্ধ কৰি চিৰকাললৈ বুলি দৈৱকীক কাটিব যায়। আৰু তেতিয়া বসুদেৱে কংসক ধৰি পেলাই কয় যে, কি কৰা ৰাজন, কি কৰা, নিজৰ ভগ্নীক হত্যা কৰি কিয় কলংকিত হ'ব খুজিছা? চিহ যদি এনে কাৰ্য কৰা ইচ্ছা তোমাৰ, যুগে যুগে বীৰৰ সমাজে শতমুখে কৰিব কঞ্চনা, নল'ব তোমাৰ নাম ঘৃণা আৰু লাজত। তেতিয়া কংসই কয়, আৰু তাৰে ভয়তেই কংসই সাপ পুহি গাখীৰ খুৱাই মূৰ্খ বুলি জগতত দিব পৰিচয়। বঢ়িয়া তোমাৰ যুক্তি, হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ। তেতিয়া বসুদেৱে কয়, ৰাজন, ইয়াৰো আছে সহজ উপায়, দৈৱকীও থাকিব জীয়াই তোমাৰো ৰাজন একো অপকাৰ নহয়। দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান ভূমিষ্ঠ হোৱাৰ লগে লগে নিষ্ঠুৰ পিতৃৰ দৰে পুত্ৰ পিতৃৰ স্নেহ কৰি বিসৰ্জন এটি এটি কৰি আনি দিম তোমাৰ হাতত, বধ কৰি সিহঁতক নিষ্কণ্টক হ'বা তুমি চিৰকাললৈ। তেতিয়া কংসই বসুদেৱক কয়, ভালদৰে ভাবি চোৱা বসুদেৱ, পাৰিবানে প্ৰতিজ্ঞা পালিব, পাৰিবানে বিসৰ্জিব সন্তানৰ মোহ, যদি পাৰা মোৰ অলপো আক্ষেপ নাই। তেতিয়া বসুদেৱে কয়, ৰাজন, প্ৰতিশ্ৰুত মই। তেতিয়া কংসই কয় যে, ঠিক আছে, যদি তুমি প্ৰতিশ্ৰুত, নাই মোৰ অলপো আক্ষেপ, কিন্তু মনত ৰাখিবা দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান কংসৰ প্ৰাণৰ বৈৰী। তেতিয়া কংসই দৈৱকী আৰু বসুদেৱক যাব দিয়ে আৰু দৈৱকী বসুদেৱ গুচি যায় ঘৰত। তো সঁচাকৈ প্ৰত্যেকটো ডাইলগ আৰু প্ৰত্যেকটো কথাই মোৰ ভাল লাগে। মই একচুৱেলি অভিনয় কৰা শিকি আছোঁ, মই শিকি আহিলোঁ, ৰাস চাই পেলাই অলপ শিকিছোঁ। তো ভাবোঁ আগলৈ পাৰিম। বাই দ্য ৱে, তোমালোকে মোৰ এই ফটো আমিখিনি চোৱাৰ কাৰণে থেংক ইউ।